নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনি সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। অৰুণোদয় আঁচনিত পুনৰ ব্যাপক অনিয়ম সংঘটিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে, আৰু এই অভিযোগ উত্থাপন হৈছে এই সময়ত যি সময়ত চৰকাৰে লীজ প্ৰকাশৰ দিশে গতি কৰিছে, আৰু লীজ প্ৰকাশৰ আগতেই ভয়ংকৰ আন্দোলনৰ হুংকাৰ প্ৰদান কৰা হৈছে। বিতংভাৱে আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত এটা লাইক দি পেজটোত ফলো কৰি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। অগপ দুবৰী বিধান পৰিষদৰ পৰ্যালোচনা সভা সম্পন্ন, আন্দোলনৰ হুংকাৰ। অৰুণোদয় ৰেচন কাৰ্ডৰ পৰা প্ৰকৃত হিতাধিকাৰীৰ নাম কৰ্তন। অসম চৰকাৰৰ মিত্ৰদল অগপৰ দুবৰী জিলা সমিতিৰ কৰ্মকৰ্তাসকলে জিলা উপায়ুক্ত আৰু বিজেপি দলৰ একাংশ নেতা কৰ্মীৰ ভূমিকাত ক্ষোভিত হৈ আন্দোলনৰ হুংকাৰ প্ৰদান কৰা ঘটনাই তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। আজি দুবৰীত অগপ দলৰ দুবৰী বিধান পৰিষদকে ধৰি বাতৃ ভগ্নী সংগঠনৰ যুৱ আৰু মহিলাসকলক লৈ এখন পৰ্যালোচনা সভা অনুষ্ঠিত হয়। অগপ দুবৰী জিলা সমিতিৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা পৰ্যালোচনা সভাত অৰুণোদয় আঁচনি আৰু ৰেচন কাৰ্ডৰ আলোচনাৰ মাজতেই সভা উত্তাল হৈ পৰে। সভাত উপস্থিত বিধান পৰিষদকে ধৰি ভাতৃ ভগ্নী সংগঠনৰ সদস্য আৰু সদস্যাসকলে প্ৰকৃত হিতাধিকাৰীয়ে অৰুণোদয় আঁচনি আৰু ৰেচন কাৰ্ড পোৱাৰ পৰা কিয় বঞ্চিত হ'ব লগা হ'ল বুলি অভিযোগ উত্থাপন কৰি সভাথলী উত্তাল কৰি তোলে। শেষত উক্ত সভাৰ আলোচনা মৰ্মে সিদ্ধান্ত গ্ৰহণ কৰে যে যদি অৰুণোদয় আঁচনি আৰু ৰেচন কাৰ্ডত প্ৰকৃত হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্ত নহয় তেনেহ'লে আগন্তুক দিনত তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব। উল্লেখ্য যে অৰুণোদয় আঁচনিকে ধৰি ৰেচন কাৰ্ড প্ৰসংগ আলোচনাৰ বিষয়বস্তু হিচাপে লৈ আজিৰ পৰ্যালোচনা সভাখন অনুষ্ঠিত কৰা বুলি কৈ অগপ দুবৰী বিধান পৰিষদৰ সভাপতি দিলীপ কুমাৰ চৰকাৰে কয়, প্ৰকৃত হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্ত নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হোৱাৰ পাছতেই বিধান পৰিষদৰ তৰফৰ পৰা দলীয়ভাৱে জিলা উপায়ুক্তকে ধৰি জিলাৰ উন্নয়ন আয়ুক্তক এই সম্পৰ্কে অৱগত কৰা হৈছিল। কিন্তু পৰিতাপৰ বিষয় যে জিলা উপায়ুক্তই বিধান পৰিষদৰ নেতৃবৰ্গক বিজেপি জিলা সমিতিৰ লগতে যোগাযোগ কৰিবলৈ কোৱাৰ কথাকাৰ কিমান গ্ৰহণযোগ্য হ'ব পাৰে। জিলা উপায়ুক্তৰ এনে ৰাজনৈতিক ভূমিকাৰ বাবে ক্ষোভিত হৈ আজি পৰ্যালোচনা সভাৰ আয়োজন কৰি প্ৰকৃত হিতাধিকাৰীৰ নাম বঞ্চিত হ'লে বা নাম তালিকাত অন্তৰ্ভুক্ত নহ'লে অনাগত দিনত দলীয়ভাৱে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰে দলৰ কৰ্মকৰ্তাসকলে। আনহাতে কিছুদিন পূৰ্বে চহৰখনৰ 7 আৰু 8 নম্বৰ ৱাৰ্ডত একেটা পৰিয়ালৰ 5-6গৰাকীকৈ আৰু বিজেপি কৰ্মকৰ্তাসকলৰ নামৰ এখন তালিকা প্ৰকাশ পোৱাৰ পাছতেই স্থানীয় লোকৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। তদুপৰি দুবৰী সমষ্টিটোৰ গাঁও অঞ্চলকে ধৰি চহৰ অঞ্চলৰ বিভিন্ন ৱাৰ্ডৰ প্ৰকৃত হিতাধিকাৰীৰ নাম নথকা কিছু হিতাধিকাৰীৰ তালিকা প্ৰকাশ পোৱাক লৈও সৃষ্টি হয় বিৰূপ প্ৰতিক্ৰিয়াৰ। ইপিনে আজি পৰ্যালোচনা সভাত সভাপতিগৰাকীয়ে নিজৰ ভাষণত কয়, অগপ দল হৈছে এটা অসমৰ ৰাইজৰ আঞ্চলিক দল। এই দলত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৰে সমান অধিকাৰ আছে, আৰু সেই অধিকাৰৰ স্বাৰ্থত প্ৰকৃত হিতাধিকাৰীৰ প্ৰাপ্য বিচাৰি আন্দোলন কৰিবলৈ সদায় প্ৰস্তুত হৈ আছে। লগতে আগন্তুক দিনতো ৰাইজৰ পক্ষত থাকি অন্যৰ বিৰুদ্ধে মাত মাতি যাব বুলি সভাপতিজনে ভাষণত উল্লেখ কৰে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত কমেণ্ট ছেকশ্যনত জনাব। অৰুণোদয় আঁচনি সম্পৰ্কে আপোনালোকে কিবা জানিব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।